अरे बाबा एने के तो नहब न एने के हले के ने के हब। तो हेलो नमस्कार वेलकम टू माय चैनल मिस्टर अख्तर। तो एतिया लगे जदि कोनबा सब्सक्राइब करा नाय फर्स्ट सब्सक्राइब कर दिबो प्लीज। आरो तो आज एटा बेलेग एटा बिषयर ऊपर भिडिओ बनाब लैछो। तो सक आमार अहोमत किसुमान एनेकुआ मानु थाके जिबिलाक मानुए किसुमान माने যিবিলাক মানুহ অলপ ওপৰত যোৱা দেখে তেওঁলোকক মানে কিবা কৰি কিবা নহওক কিবা এটা কৰি মানে মানুহৰ সন্মুখত অলপ মানে তললৈ নিবলৈ চেষ্টা কৰে। তাৰ উদাহৰণ আজি স্বৰূপে আজি চাওক, আজি দুদিনমানৰ আগত ডিম্পু বৰুৱাই ইনষ্টাগ্ৰামত এজন সৰু ল'ৰাৰ পোৱালি এটাৰ লগত ভিডিঅ' এটা দিছিলে। এনেই ল'ৰাটোৱে গান গাইছিলে আৰু ডিম্পু বৰুৱাই এনেই তাৰ লগত ধেমালি কৰিছিলে। তাৰপিছত সেই যিটো ক্লিপটো কোনোবা হয়তো দুষ্ট চক্ৰই এইটো তেওঁক মানে তললৈ নিবৰ কাৰণে কি কৰিছে, স্ক্ৰীনশ্বট এটা লৈ চাওক, মই দেখাই দিছোঁ মোৰ ভিডিঅ'ত বাৰু, স্ক্ৰীনশ্বট এটা লৈ তাত ওপৰত কি লিখিছে চাওক, ডিম্পু বৰুৱাক মানে কৈছে যে এজনী ছোৱালীৰ গাত এনেকৈ ক'ত হাত দিছে চাওক, এনেকুৱা তেনেকুৱা কিবা কিবি চাওক। সেইবিলাক মানুহৰ মনত এনিটাইম সেই নিগেটিভ মাইণ্ডবিলাকেই নিগেটিভ মানে ধাৰণাবিলাকেই এনিটাইম আহি থাকে। কাক কেনেকৈ মানে তলত পেলাব পাৰিম, কোন মানুহক কেনেকৈ মানুহৰ মাজত মানে মানে কিবা বেয়া ভাৱ এটা সোমাই দিব পাৰিম। এতিয়া ডিম্পু বৰুৱাক মানুহে গোটেই অসমৰ মানুহে কিমান ভাল পায়, আমি কিমান ভাল পাওঁ, আমি ডিম্পু বৰুৱাক চাই আমি ইনস্পায়াৰ হৈছোঁ। তো তেনেকুৱা কৰিলে বেয়া লাগে সকলোৱে। তো তেনেকুৱা তেওঁ সেই মানুহবিলাকৰ মানে কি হয় নাজানো, তেওঁলোকে কি ভাবি পেলাই কি কৰে নাজানো, এনেই ফেচবুকত এটা পোষ্ট দি দিছে এনেকৈ তেনেকৈ যে সেই ল'ৰাটো যে মানে ল'ৰা সৰু ল'ৰা সেইটো তেওঁ জানে নে জানি নে নাজানি কৰিছে নাজানো, কিন্তু পিছত কৈছে তেওঁ মই ল'ৰা বুলি নাজানো বুলি কৈছে, কিন্তু ছোৱালী বুলি কৈছে। আৰে নাজানাকৈ এটা কমেণ্ট কেনেকৈ দিলে আপুনি? সেই তেনেকুৱা কিছুমান মানুহ থাকে যিয়ে নাজানিয়ে হওক বা জানিয়ে হওক কাৰোবাক তলত পেলাব, মানুহৰ চকুত মানে তলত নিবলৈ কিমান কি কৰিব পাৰে আপোনালোকে চাওক। এনেকৈ এনেকুৱা কিছুমান মানুহ থাকে। তো এই মানুহবিলাকৰ পৰা সাধাৰণতে আমি বাচি থাকিব লাগে আৰু আপোনালোকেও এনেকুৱা মানুহৰ পৰা বাচি থাকিব। তো সেই মহাপণ্ডিতজনৰ নাম হৈছে লুইত কুমাৰ বৰ্মন। তেওঁ কি ভাবি দিছে নাজানো, তেওঁ দিছে যে এজনী ছোৱালীৰ লগত ফটো উঠাৰ চলেৰে ক'ত হাত দিছে চাওঁ। আৰে সেইজনী ছোৱালী নহয়, একচুৱেলি সেইটো এটা সৰু ল'ৰা, তাৰ চুলিখিনি অলপ ষ্টাইলিছ, অলপ ছোৱালীৰ নিচিনা দেখাত চুলিখিনি। তো প্ৰথমে কিছুমান কথা জানি ল'ব লাগে। হয়তো কিছুমানে পপুলাৰ হ'বৰ কাৰণেও কৰিব পাৰে বা ডিম্পু বৰুৱাৰ পৰা ৰিপ্লাই পাবৰ কাৰণে পাবৰ কাৰণেও কৰিব পাৰে, কিন্তু তেনেকুৱা কৰিব নালাগে। কাৰণ এজন আমাৰ অসমৰ এজন বিখ্যাত ইউটিউবাৰ বুলি আমি সকলোৱে জানো, সকলোৱে জানে তেওঁক, আৰু তো এনেকুৱা কৰিব নালাগে। আৰু তেওঁ শেষত লিখিছে ধিক্কাৰ মানসিকতা। আৰে ধিক্কাৰ মানসিকতা এবাৰ নিজৰ মানসিকতাটো চাই ল'ব, তাৰপিছত বেলেগক ক'ব ন। আরে বাবা এনেকেতো নহব ন, এনেকে হলে কেনেকে হব। আজি ডিম্পু বৰুৱাক কৰিছে, কালি বেলেগ এজন ল'ৰাক কৰিব, কালি বেলেগ এজনী ছোৱালীক কৰিব। তো তেনেকে গৈ থাকিব ন, গতিকে সেইবিলাক মানুহৰ পৰা সদায় দূৰত থাকিব আৰু সেইবিলাক মানুহক মানে পুৰা কমেণ্টত দিব লাগে অলপ, তেতিয়াহে তেওঁলোকে অলপ বুজি পাব আৰু পুৰা ৰিপৰ্ট মাৰিব লাগে তেওঁলোকক। তো আজি ভিডিঅ'টো এইখিনি কম বুলি ভাবিলোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু কমেণ্ট কৰিব। আৰু তো আজিলৈ বাই বাই।